বিয়াৰ দিনা ভুতাধিকাৰ সাব্যস্ত কৰিলে এগৰাকী কইনাই বিশ্বনাথ চাৰিআলি পৌৰসভাৰ 4 নং ৱাৰ্ডত জৰুণৰ হাজেৰে আহি ভোট দিলে মৃগাক্ষী হৈকে পিতৃ দিলীপ হৈকে আৰু পৰিয়ালৰ লোকৰ লগত আহি ভোটদান কেন্দ্ৰত হেখৰটো ভোট প্ৰদান কৰিলে কইনা মৃগাক্ষীয়ে যুগ্ম জীৱন আৰম্ভ কৰিবলৈ উলুৱা মৃগাক্ষীয়ে বিয়াৰ দিনা যথেষ্ট ব্যস্ত হৈ থকাৰ পিছতো সাব্যস্ত কৰিছে ভোটাধিকাৰ জৰুণ পিন্ধাবলৈ অহা দৰাঘৰীয়া উভতি যোৱাৰ পিছতেই ভোট কেন্দ্ৰত উপস্থিত হয় কইনা মৃগাক্ষী Sariali, Mozolia, Bidalor, Sarinong Wardor, Bootkendrod, Buddan Kuri, Pulito Hoipore, Koinakraki. A hundred bot, Amar Hangbadik to Sir Hazurika, Behek report. Solte, Biswanath Sarilir, Bamgao, Mrigakshi, Hoikanamo, Egoraki, Solte Zuboti, Azi, Biba Hare, Biba Horina, the Kilopagose, the Katazi, Buddan Kobulesa, Rute Katazi, Botadika. তেও নিজ বিয়া দিন হয় সাব্যস্ত কৰিছে কি কব আজি আপোনাৰ বিয়া দিন আপুনি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে হয় একচুৱালি আজি মোৰ কাৰণে বহুত এটা ইমোশনাল দিন বাট যেহেতু ভোটিং রাইটস আমাৰ কাৰণে ওয়ান অফ দি মোষ্ট এসেনশিয়াল রাইট হয় যাৰ কাৰণে আমাৰ কান্ট্ৰিখন কি হয় এখন ডেমোক্ৰেটিক কান্ট্ৰি হয় সো আই থিংক বিয়াৰ মাজতে মই দায়িত্বটো পালন কৰি যোনটো আমাৰ ইম্পৰ্টেণ্ট দায়িত্ব সেইটো মোৰ ফালৰ পৰা পূৰণ কৰিলোঁ বুলি মই ভাবোঁ আৰু মই জাষ্ট মোক নোৱাই আহিছে টানা টানিকৈ আনিছে বাট দেন মই আহিছোঁ জাষ্ট বিকজ মোৰ ভোট দিয়াটো এটা আমাৰ ৰাইট হয় সেইকাৰণে এইটো মই পূৰণ কৰিলোঁ আপোনাৰ জোন আহিছিলে আৰু জোন যোৱাৰ পিছত আপোনাক নোৱাইছে তাৰপিছত আহি আপুনি ইয়াত উপস্থিত হ'ল হয় তাৰপিছত আহি ইয়াত ভোটটো দিলোঁ আৰু আপোনাৰ দৰা কৰ হয় দৰা গুৱাহাটীৰ আপোনাৰ অন্তিমটো ভোট নেকি এই কেন্দ্ৰত অঁ এইটো লাষ্ট ভোট বিশ্বনাথ চাৰিআলিৰ ইমোশনেল মোমেন্টছ অফ ফালৰ পৰা সেইকাৰণে আৰু আপোনালোককো থেংকফুল ঠিক আছে থেংক ইউ আপোনাৰ নামটো মৃগাক্ষী শইকীয়া নিশ্চিতভাৱে আছিলে মৃগাক্ষী শইকীয়া আৰু তেখেতৰ আজি বিয়া আৰু ইতিমধ্যে জোৰোণ যোৱাৰ পিছতে তেখেতে আচলতে নোৱাৰ পিছত আহি পেলাই তেওঁ এনেদৰে এতিয়া এই যি তেখেতৰ ভোটাধিকাৰ সেই ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তেখেতৰ যি অধিকাৰ ভোটৰ অধিকাৰ আচলতে সাব্যস্ত কৰিছে আৰু লগতে তেখেতৰ পিতৃ মাতৃ আৰু ভাতৃ লগতে পৰিয়ালৰ লোক আহি পেলাই দেখিবলৈ পোৱা গৈছে এনেধৰণে তেওঁলোকে সকলোৱে আহি ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু আজি বিবাহৰ দিনটোতো আচলতে দেখিবলৈ পোৱা গৈছে যে মা হালধিৰে আচলতে নোৱা এগৰাকী কইনা আৰু সেই কইনাগৰাকীয়ে দেখিবলৈ পোৱা গৈছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে আৰু কেৱল তেওঁ যি বিবাহ তেওঁ আজি যি শুভ দিন সেই শুভ দিনটোতো দেখিবলৈ পোৱা গৈছে যে এনেধৰণে তেখেতৰ পৰিয়ালৰ লগত আহি পেলাই এগৰাকী কন্যাই ভোটাধিকাৰ সাব্যস্ত কৰিছে বিশ্বনাথ চাৰিআলিৰ যি মজলীয়া বিদ্যালয় আছে তেওঁলোকৰ যি 4 নং ৱাৰ্ডৰ বিশ্বনাথ চাৰিআলি পৌৰসভাৰ 4 নং ৱাৰ্ডৰ যি তেওঁলোকৰ ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰত আহি দেখিবলৈ পোৱা গৈছে এনেধৰণে ভোটাধিকাৰ সাব্যস্ত কৰিছে তেখেতৰ পিতৃ আছে কি জনাব এই মুহূৰ্তত যে প্ৰত্যেক মানুহৰ ভোট দিয়াটো মৌলিক অধিকাৰ গতিকে মোৰ কন্যাকো আজি বিবাহ হোৱাৰ স্বত্তেও মই তেওঁৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে লৈ আহিছোঁ ইয়ালে পৰিয়ালৰ সকলোৱে ভোট দিছে আজি সকলোৱে ভোট দিছে 4 জন সদস্য আমাৰ পৰিয়ালৰ মোৰ ল'ৰা ছোৱালী এজনী ল'ৰা এটা আমি দুটা চাৰিটাই ভোট দিছে এগৰাকী কন্যাৰ পিতৃ আৰু মাতৃ হিচাপে আপোনালোকৰ এক গভীৰ দায়িত্ব জীৱনৰ আটাইতকৈ ডাঙৰ দায়িত্ব গতিকে এনে ব্যস্ততাৰ মাজতো আপোনালোকে ভোটাধিকাৰ সাব্যস্ত কৰিব আহিছে ৰাইজক কি আহ্বান জনাব ৰাইজক মই এইটোৱে কওঁ যে নিজৰ নিজৰ ভোট সাব্যস্ত কৰক সেইটো নিজৰ এটা মৌলিক অধিকাৰ গতিকে সবেই নিজৰ ভোটটো দিব লাগে সেইটো জীৱনৰ এটা হেৰি